পুনৰ এবাৰ মোৰ চেনেললৈ স্বাগতম। মই আজি কোনো বেমাৰৰ বিষয়ে বা ঔষধৰ বিষয়ে কথা নাপাতো। মই আজি কেইটামান ইংৰাজী শব্দ এজন চিকিৎসকে প্ৰেছক্ৰিপশ্যনত ব্যৱহাৰ কৰে আৰু এই শব্দকেইটাৰ বিষয়ে আলোচনা কৰিম। ইয়াত এটা কথা কৈ লওঁ, আমাৰ সকলো পৰিয়ালত ব্যক্তিসকলৰ বেমাৰটো হৈ থাকে আৰু আমি চিকিৎসকৰ ওচৰত গৈ থাকোঁ আৰু চিকিৎসকে প্ৰেছক্ৰিপশ্যনত যিবিলাক ঔষধ দিয়ে সেই ঔষধত কিছুমান মেডিকেল এব্ৰিভিয়েশ্যন ব্যৱহাৰ কৰা হয়, অৰ্থাৎ খোৱাৰ নিয়মটো ব্যৱহাৰ কৰা হয় আৰু সেই খোৱাৰ নিয়মটো আমি সকলোৱে জনাটো অতি দৰকাৰী, অতি প্ৰয়োজন। কাৰণ কেতিয়াবা যদি আপুনি ফাৰ্মাচীৰ পৰা কোনো ঔষধ লয় বা কোনো এজন ক্লিনিক প্ৰাইভেট ক্লিনিকত গৈ এজন চিকিৎসকক দেখুৱাই যদি ঔষধটো লয় তেতিয়াহ'লে ফাৰ্মাচীৰ পৰা ঔষধখিনি ভালকৈ বুজাই দিয়ে আৰু লিখি দিয়ে। কিন্তু দেখা যায় নাৰ্ছিং হোমত বা কোনো ডাঙৰ ছুপাৰ স্পেচিয়েলিটি হস্পিটেলত গ'লে তাৰ পৰা যদি এজন চিকিৎসকে এই প্ৰেছক্ৰিপশ্যনখন দিয়ে তেতিয়া সেই হস্পিটেলৰ যিখন ফাৰ্মাচী তাত গৈ শাৰী পাতি ঔষধ ল'বলগীয়া হয় আৰু তেতিয়া সেই ঔষধৰ নিয়ম যেনে তেনে লিখি দিয়ে, ভালকৈ বুজাই নিদিয়ে, তেতিয়া ঘৰত আনি কেতিয়াবা এই খোৱাৰ নিয়মটো পাহৰি যায় বা বহুত সমস্যাৰ সন্মুখীন হয়। সেয়ে এই খোৱাৰ নিয়ম যিটো চিকিৎসকে লিখে সেইটো মেডিকেল এব্ৰিভিয়েশ্যন আৰু সেই খোৱাৰ নিয়মৰ যি মেডিকেল এব্ৰিভিয়েশ্যন ইংৰাজী শব্দ তাৰ আজি মই কেইটামান যিবিলাক সচৰাচৰ চলি আছে বহুতো এব্ৰিভিয়েশ্যন আছে কিন্তু সাধাৰণতে যিখিনি ঔষধৰ নিয়ম সেইখিনি মই আজি আপোনালোকক বিতংভাৱে আপোনালোকৰ জনাম আৰু আপোনালোকে নিশ্চয় এই মেডিকেল এব্ৰিভিয়েশ্যন যদি জানি লয় নিশ্চয় উপকৃত হ'ব। মই আপোনালোকক এটা এটা কৈ ক'ম আৰু ইয়াক মই এখন প্ৰেছক্ৰিপশ্যন আপোনালোকক এক্সাম্পল হিচাপত মই দেখুৱাই আছোঁ। আপোনালোকে নিশ্চয় দেখি আছে ইয়াত মেডিচিন লিখা আছে আৰু এক নম্বৰ তাৰ তলত খোৱাৰ নিয়মটো লিখিছে 1 TSF, তাৰপিছত লিখিছে TID, আপোনালোকে নিশ্চয় TID আপোনালোকে নাজানে, তাৰপিছত লিখিছে PC, এইটোও নাজানে, এইটো হ'ল খোৱাৰ নিয়ম মই এনেকুৱা। তাৰপিছত 2 নম্বৰত লিখিছে এটা মেডিচিন, আপোনালোকে নিশ্চয় দেখি আছে তাৰ তলত খোৱাৰ নিয়মটো লিখি আছে 1 TAB, TAB, তাৰপিছত লিখিছে BID, তাৰপিছত লিখিছে PC, তাৰপিছত আৰু এটা মেডিচিন লিখিছে আপোনালোকে নিশ্চয় দেখি আছে 1 CAP ডেইলি লিখিছে, তাৰপিছত ইয়াত লিখিছে BBF, আপোনালোকে নিশ্চয় এইটো নাজানে। এনেকুৱা বহুতো প্ৰেছক্ৰিপশ্যনত এনেকুৱা খোৱাৰ নিয়ম মেডিকেল এব্ৰিভিয়েশ্যন লিখা হয়। আপোনালোকক মই প্ৰথমৰ পৰা শেষলৈকে ভিডিঅ'টো চাব, নিশ্চয় উপকৃত হ'ব। হেল্ল' বন্ধুসকল, আপোনালোকে দেখি আছে 1 নম্বৰত ODI, ওৱান্স এ ডে, অৰ্থাৎ দৈনিক বা একদিনত এবাৰ, আৰু 2 নম্বৰত দেখি আছে BID, টুৱাইচ এ ডে, দৈনিক বা একদিনত দুবাৰ, তাৰপিছত দেখি আছে 3 নম্বৰ TID, যিটো থ্ৰাইচ এ ডে, অৰ্থাৎ দৈনিক 3 বাৰ, একদিনত 3 বাৰ, তাৰপিছত দেখিছে 4 নম্বৰ QID, অৰ্থাৎ 4 টাইম ডেইলি, দৈনিক বা একদিনত 4 বাৰ, আপোনালোকে নিশ্চয় বুজি পাইছে। আৰু 5 নম্বৰত আপোনালোকে নিশ্চয় ডিছপ্লেত দেখি আছে 5 নম্বৰ TSF, যিটো টি স্পন, অৰ্থাৎ চাৰ চামচ, এই চাৰ চামচ অৰ্থাৎ 5 ml হয় এনেকৈ। তাৰপিছত 6 নম্বৰ লিখিছে C, অৰ্থাৎ উইথ, যিটো কিবা ঔষধ খোৱাৰ লগত বা লগতে এই শব্দটো বুজোৱাৰ কাৰণে চি চিকিৎসকে লিখে। তাৰপিছত আপোনালোকে দেখি আছে 7 নম্বৰত AC, অৰ্থাৎ বিফ'ৰ মিলছ, খোৱাৰ আগত বা খোৱাৰ আগতে, যিকোনো ঔষধ খোৱাৰ আগত খাব লাগিব, অৰ্থাৎ ভাত খোৱাৰ আগতে ঔষধটো খাব লাগিব। তাৰপিছত PC, 8 নম্বৰত আফটাৰ মিল, অৰ্থাৎ খোৱাৰ পিছত, ভাত খোৱাৰ পিছত বা কিবা বস্তু খোৱাৰ পিছত ঔষধ খাব লাগিব। তাৰপিছত দেখিছে 9 নম্বৰ SOS, ইফ নিডেড,
অর্থাৎ প্রয়োজন সাপেক্ষে যদি আপনার টেবলেটটো চিকিৎসকে দিয়ে যে বেশি বিষ করে আছে তেনহলে খাব বা বেলেগ কিবা অসুবিধা হলে তারপর বিবিএফ যেটু বিফির ব্রেকফাস্ট অর্থাৎ পুয়ার যেটু রাতেপা আমি ব্রেকফাস্ট করো সেই সময় খুব হয়। তারপর 11 নম্বর আইএম যেটু ইন্টারমাস্কুলার অর্থাৎ মাংসপেশীত বেজিটু দিয়া হয় তেতিয়া আইএম চিকিৎসকে লিখে। তারপর 12 নম্বরত আইবি যেটু আমি আমার শরীরত যেটু নার্ভ থাকে বা বেইন থাকে হাতত হোক বা হাতর তাত বেইনত দিয়া অর্থাৎ বেজিটু আমার নার্ভত দিয়া হীরাত দিয়া এইটু আইবি বলে চিকিৎসকে লিখে, নিশ্চয় বুঝি পাইছে। আর সর্বশেষত আপনাদের দেখবলে পাব 13 নম্বর যেটু এইচএস অর্থাৎ এট বেড টাইম রাতে শোয়ার সময়ত, নিশ্চয় বুঝি পাইছে। যদি মোর ভিডিও ভাল লাগে তেনহলে লাইক করব, কমেন্ট করব আর শেয়ার করব। যদি নতুন হয় তেনহলে সাবস্ক্রাইব করব আর বেল বটন টিপি দিব, তেতিয়া নতুন ভিডিও আপলোড করলে সোনকালে পাই যাব।